শিৱ বাবাৰ চৰণত পুৱা গধূলি সেৱা জনাবলৈ মন্দিৰভাগ বনাইছোঁহে বনাইছোঁ, পিছে শেষেই কৰিব পৰা নাই। অকলশৰীয়া মানুহ, যিফালে নকৰোঁ সেইফালেই ৰৈ যায়। পুৱাৰে পৰা কাম কৰিছোঁ যদিও ঘনে ঘনে উঠি গৈ বোপাক চাওঁ, কিজানিবা সি বিচনাৰ পৰা পৰে। ইয়াৰ মাজতে ফোন ধৰোঁ, মেছেজ লিখোঁ, লাইভ আহোঁ। মই জানো কোনো ধৰণৰ কণ্টেণ্ট নোহোৱাকৈ লাইভ অহা, ভিডিঅ' বনোৱা দৰ্শকে নাচায়, কিন্তু কি কৰোঁ কওক, আজিকালি বেছি সময় মই ঘৰতেই থাকোঁ। ঘৰখনৰ ইটো সিটো দেখুৱাৰ বাহিৰে বাহিৰলৈ গৈ অন্য কণ্টেণ্ট দেখুৱাৰ হেঁপাহ আছে যদিও পৰা নাই। মৰম আশীৰ্বাদৰ হাজাৰ কমেণ্টৰ মাজত দুই এটাই কমেণ্টে কিন্তু হিলাই থৈ যায়। তথাপিও যুঁজিছোঁ, কিজানিবা ময়ো পাৰোঁ এবাৰ আকাশখন চুব, বোপাৰ বাবে, আমাৰ বাবে, সমাজখনৰ বাবে। আৰু এনেদৰে বনাইছোঁ পুনৰ এটা ভিডিঅ', ভাল লাগিলেহে চাব। কাৰ্টুন আকৌ কিনিব যোৱা হ'লে এতিয়া আকৌ পইচা ভৰি লৈ আছো। এতিয়া মিলাম আৰু, এতিয়া ধৰক তাৰ আগৰ পৰা আকৌ মিলাই আহিম। এই প্ৰায় বুঢ়ী শেষ হ'ল, গতিকে অকণ মিলাই দিব লাগিব। এই ঘৰবিলাক কোনোবাটো ডাঙৰ সৰু হৈ আছে, এবাৰ কোনোবা বেকাৰ বেকি যিটো হৈ আছে সেইটো ধুনীয়াকৈ মিলাই দিলে ধৰক এখন ফেঞ্চিং বৈ শেষ হ'ল আৰু। ইমানখিনি হ'লেই হৈ যাব নিচিনা লাগিব, না তাতকৈ বেছি হ'লে আকৌ ঘূৰিব কৰিব অসুবিধা হ'ব। ইয়াতে এইখিনি ইমানখিনি কাটি সেইদিনা পাই মানে কাম কৰি থকাতে গোটেইখিনি পৰা লেতেৰা হৈ আছিলে, কামি সেই একেলগেতো লেতেৰা কৰি যে ফুলিলে চাবা নহয়, ধন্যবাদ দিব লাগিব, কোনে পঠাইছে গমেই নাপাওঁ। বোপা ৰবা ৰবা,
তোমাক বহিব দিলে নবহি পেলাই গোটেই গাঁও সোপা পাই পেলালে চাকুখন কি কৰিলে ইয়াত বাকলি আছো ৰবা অ এইটো ফালিয়ে দিব পৰা যাব থাকে নকওঁ দিয়া প্ৰথমতে আপোনালোকক পুনৰবাৰ ধন্যবাদ জনাইছোঁ আপোনালোকে ভূপাল বুলি পাৰ্চেল পঠাই আছে নামহে নামটোহঁতহে ক'ব নোৱাৰোঁ সেইকাৰণেহে অকণ মন বেয়া লাগে ইয়াত মোৰ নামটোহে আছে হেমন্ত নাথ ভিলেজ পূব বৰপথাৰ পুঞ্জা বৰপথাৰ ডিষ্ট্ৰিক্ট নগাঁও অসম বুলি আছে ফালি দিওঁ আৰু দেই ঝুনুক ঝুনুক কৰি আছে ঝুনুক ঝুনুক কৰি আছে বা বা পেকেটৰ ভিতৰত পেকেট বুবা পেকেটৰ ভিতৰত পেকেট আৰু পেলাই দিওঁ দেই এইটো বা বা ৰীতা এইটো ধুনু ধুনু চাচোন তোমালে ৰম নমাইছো ই ধুনু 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 এইটো স্কুপটো ধুনীয়াকৈ এইটো এইটো টানি ল'ব লাগিব এইটো ধুনীয়াকৈ চাউণ্ড হ'ব ওম নমঃ শিৱায় গাই থাকিবা দেই তুমি দেউতা এইটো ধুনু ধুনু বজাই বজাই ওম নমঃ শিৱায় গাবা দেই এ এ নট এটা খুলি আহিছে এই এইটো নটটো এই ঠোঙাটো সেই নটটো দিয়াচোন অঁ এইটো ইয়াত এনেকৈ কৰি পেলাই অঁ এইটো ইয়াত লগাই দিয়ে এইটো কেনেকৈ অঁ এইটো খুলি ল'ব লাগিব চাগে তুমি অম নবিচা তুমি বহি লোৱাচোন বহি লোৱা হা বহি বহি চোৱা মোৰ গাতে আজি পেলাই বহাই ধুনু লাগে বহা অঁ বুজা বুজা পিতাইটো এবাৰ আজিৰ পৰা পিতাই পেলাব এইখিনিৰ পৰা দুখ পাব নেকি বাৰু পিতাই হাতে ভৰিয়ে লাগিলে এই লৈ থাকা এতিয়া তুমি ধুনীয়াকৈ বহি পেলাই চাই থাকা মই এইটো খুলি দিম দেই এবাৰ এইটো খুলিম দুটা পাৰ্চেল আহিলে দুইটাতে নামটো উল্লেখ নাই এইখন বহিখন কিয় উপায় আছে মালিচ কৰি দিব লাগিব এনেকৈ ধুনীয়াকৈ বহা এখন পাতি বহা অঁ এতিয়া ধুনীয়া হৈ যাব এইটোতো নাম নাই খালি তেৰ লিখা আছে ইয়াতে এইটো দীঘল এইটো ক'ৰ পৰা পঠাইছে অন্তত গম পোৱা হ'লে ঠিক আছে বা তোমাক কিমান ভাল পায় তুমি ধুনীয়াকৈ বহি দিব লাগিব তেতিয়াহে বেছিকৈ মৰম কৰিব তুমি মাতিব লাগিব এই এইটো থৈ দিয়া এইটো পিছত লগাই দিম এইটো নটটো আহি সেই তাত খুলি আছে বা বা এইখন আকৌ বেলেগ এখন বস্তু অ' এইখন কেচিঅ' সৌ কেচিঅ' দেখিছানে তুমি বজাব পাৰিব সৌ কেচিঅ' এখন দিছে ইলেক্ট্ৰনিক কীবৰ্ড অ' চাৰে গামা বজাব পাৰিব বোপাই চাৰে গামা বজাব পাৰিব অঁ বোপাই আপোনালোকে ইমান ধুনীয়া ধুনীয়া বস্তু পঠাইছে হয় পিছে মোৰ ল'ৰাটো শিকাবলৈ অকণ সময় লাগিব নহয়নে কাৰণ সি যিহেতুকে জানেই নহয় এইটো কেনেকৈ উলিয়াই এইটো কেনেকৈ উলিয়াই নাজানো পিতা ৰ'বা মই তোমাক এইটো বজাই শুনাই দিম দেই ৰ'বা দুখ পাবা আকৌ দুখ পাবা বুজা দুখ পাবা চাওঁ এইটো মাইকটো কেনেকৈ উলিয়াই নাজানো ইয়াতে কাৰেণ্ট কোনফালে লগাই ইয়াতে এইটো মাইক এইটো ডি চি ভল্টৰ কাৰণে কেবুল দুডাল দিছে ৰ'বা তোমাক দেখাই দিব লাগিব ভূপালে নপঠাই মোলৈহে পঠালে আৰু মই পে পে পা পা বজাই থাকিব পাৰিম এইটো এতিয়া অঁ তোমাৰ চাৰ্জাৰডালত লগাই চাওঁ দেখোন ন কাৰেণ্টত লগাই দেখোন ৰ'ব চাকুখন উঠাই থৈছোঁ উঠাই
ইয়াতে বহুত কিবা কিবি আছে। এয়া চাওক, এখন আহিছে আকৌ জুনুকা এটা, ফুটিত ক'ব নোৱাৰে। আমাৰ বহুতো আহিছে চাবলৈ, এয়া বৌ ভিডিঅ' চলি আছে, ৰাইজে দেখি আছে আপোনালোক যে আহিছে, ফুটিত ক'ব নোৱাৰা হৈ আছে কি। হেল্ল' হেল্ল' এই আকাশবাণী নগাঁও সন্ধিয়া আঞ্চলিক বাতৰি পঢ়িছোঁ, হেমন্ত নাথে পাৰিছোঁ দিন ভাল লাগিল। আপোনালোকে যিসকলে পঠাইছে নাজানো, আপোনালোকৰ নামটো জনা হ'লে আগত ক'ব পাৰিলোহেঁতেন। ভূপালে বুলি জন্মদিন আগতীয়াকৈ উপহাৰ পঠোৱাৰ বাবে এতিয়া আজি ইয়াতে সামৰো ন, মই কাম কৰি আছোঁ যিহেতুকে, ভিডিঅ'টো ইয়াতে সামৰি দিওঁ। মই ধন্যবাদ।